এই অধ্যায়টোৰ ইমানতে সামৰণি পৰক। অধ্যায় কিহৰ অধ্যায়? যিটো অধ্যায় তুমি মোক গুৰুত্ব নিদি কেৱল ডুব গৈ আছা ফটোখনৰ চিন্তাত। ফুল হৈছে নিশাত আপোনাৰ মুখত মদৰ গোন্ধ পোৱাৰ পাছতো মই আপোনাক একো এষাৰো কোৱা নাছিলো। আপুনি আহিব আহিব বুলি দুপৰ নিশালৈ ৰৈ থকাৰ পিছতো মই মানুহজনী ঠিকে আছিলো, অথচ আপুনি মোক সন্দেহ কৰিছো। মোক প্ৰতি হিচাপে বৰণ কৰাৰ পাছতো আন এজনৰ ফটো চাই ক'ব নোৱাৰা হৈ থকা এইবোৰ কি? কাৰ ফটো এইখন? শুনক তেন্তে, আপুনি যিখন ফটো পালি চিৰি চুৰমাৰ কৰি পেলালে, এদিন তেওঁৰ লগতে বিয়া হ'ম বুলি থিৰাং কৰি পেলাইছে। কি কৰা? তেনেহ'লে তাকে কৰিব লাগিছিল, সেইটোৱে ভাল আছিল। কি দৰকাৰ আছিল এনেদৰে মানসিক কষ্ট ভোগা? দুৰ্ভাগ্য সেইখিনিতে এদিন ঠিক আপোনাৰ দৰে তেওঁৰ গাটো মদৰ গোন্ধ পাইছিলো। ঠিক আছে, আজিৰ পৰা তুমি আৰু মদৰ গোন্ধ সহ্য কৰিব নালাগে, মই বেলেগ কোঠাত শুম। মোৰ কাৰণে আপুনি ইমান কষ্ট খাব নালাগে, এইখন বিচনা আপোনাৰ, সদায় আপোনাৰ। তুমি ক'ত খোৱাৰ কথা ভাবিছা? ঘৰত, মোৰ দেউতাৰ ঘৰত। কি? হেৰা ভাইটি, শুনাচোন। কওকচোন বাইদেউ। মই মহিলা নেত্ৰী হেমপ্ৰভা বৰুৱা। জানমণিহঁতৰ ঘৰলৈ কোনফালে যায় বাৰু? হে ভগৱান, দেউতাক উপযুক্ত শাস্তি দিয়া ৰীতিয়ে সোণালী সুযোগ। হেৰা, কি ভেবা লাগি চাই আছা, নোকোৱা কিয়? জানমণি ন, জানমণি জানমণি মানে মই ঠিক ধৰিব পৰা নাই। আপুনি এটা কাম কৰক, আমাৰ এখিতে মানে এজন দৰ্জী থাকে, এই গাঁৱৰ সকলোকে সি চিনি পায়, তালে গ'লে আপোনাক সি দেখুৱাই দিব পাৰিব। হয় নেকি? ঠিক আছে তেতিয়া। হয় আৰু ৰিক্সা বলা। হেল্ল' হেল্ল' কওকচোন দেউতা, মই কাবেৰী ককায়েক ৰঞ্জনে কৈছোঁ। আপোনাৰ দোকানলৈ মানুহ এগৰাকী গৈছে, বৰ লাজকৰীয়া দেই। আপুনি এটা কাম কৰিব, জোৰ জবৰদস্তি তেখেতৰ চকু লৈ ল'ব। পৃথিৱীত কত ৰকমৰ যে ডেঞ্জাৰ মানুহ আছে অ, কোনোবা লাজকৰীয়া, কোনোবা খঙাল। তোমাৰ হ'ল যোৱা, মহিলা গ্ৰাহক এগৰাকী অহা কথা আছে, লাজ কৰিব পাৰেতো। শুনকচোন, মোৰ নাম হেমপ্ৰভা বৰুৱা, মই মানে আপোনাক কথাবোৰটো পিছতো পাতি ল'ব পাৰিম, আগতে সোমাই আহকচোন। আহকচোন, আহক না। আপুনি কি কৰিব খুজিছে? লাজ কৰিব নালাগে, এনেকুৱা কাম মই সদায় কৰি থাকোঁ নহয়। কি? আপুনি সদায় কি কাম কৰি থাকে? এনেকুৱা কাম? মই কিমানৰ গাত হাত দিবলৈ আহিছো, মই কোন চিনি পোৱা নাই। মই জানমণিৰ ঘৰৰ পৰা আহিলো, তোক কি কৰো চাই থাক।